নমস্কার, মানে ভাস্কর জ্যোতি শইকীয়া, নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল কেজলে মই স্বাগতম জনাইছো। মই বর্তমান উপস্থিত আছো হাতীগাঁও আৰু হাতীগাঁওৰ বানপানীৰ দৃশ্য দেখাইছো। এনেদৰে কিন্তু গুৱাহাটী মহানগৰীৰ যিসকল লোক থাকে সেই লোকসকলৰ বাবে এজাক বৰষুণেই যেন মূৰৰ কামৰণি হৈ পৰা দেখিবলৈ পোৱা গৈছে। এনেদৰে যিসকল লোক অহা যোৱা কৰিছে এইফালেদি এজাক বৰষুণৰ ফলত এনেদৰে মহানগৰীত কৃত্ৰিম বানৰ সমস্যাই দেখা দিছে। প্ৰতিটো স্থানতেই যেন এজাক বৰষুণতেই এনেদৰে একাঠু পৰ্যন্ত পানী, একঁকাল পৰ্যন্ত পানী হোৱা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাত সিঙে ইতিমধ্যে পৰিৱেশ দেখুৱাইছে। এনেদৰে কিন্তু এজাক বৰষুণতে যিসমূহ বাহন চলাচল কৰিছে, দুচকীয়া চাৰিচকীয়া যিসমূহ বাহন অহা যোৱা কৰিছে, সেই বাহনসমূহো বিকল হোৱাৰ পৰা দেখিবলৈ পোৱা গৈছে। কিয়নো পানীৰ মাজে যথেষ্ট তেওঁলোকে কষ্ট কৰি যাবলগীয়া হৈছে। আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব, এজাক বৰষুণ ইতিমধ্যে যি দুপৰীয়াৰ সময়ত যিজাক বৰষুণ আহিছিল, প্ৰায় এক ডেৰ ঘণ্টা যোৱা যিজাক বৰষুণ আহিছিল, সেই বৰষুণজাকৰ পিছৰে পৰা গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইৰ অৱস্থা এনেকুৱা ধৰণৰ পৰিস্থিতিলৈ সৃষ্টি হোৱা দেখা পোৱা গৈছে, এনেকুৱা ধৰণৰ অৱস্থা হোৱা দেখিবলৈ পোৱা গৈছে। আমি ইতিমধ্যে মহানগৰীৰ বিভিন্ন স্থানৰ পৰিৱেশসমূহ আমি দেখাই আহিবলৈ যত্ন কৰিছিলোঁ। আমি ৰুক্মিণী গাঁৱৰ পৰিৱেশ দেখুৱাইছিলোঁ, আমি তাৰ সমান্তৰালকৈ হাতীগাঁৱৰ পৰিৱেশ দেখুৱাই আছোঁ, আমি চানমাৰীৰ পৰিৱেশ দেখুৱাইছোঁ। এজাক বৰষুণতে গুৱাহাটী মহানগৰীত অৰ্থাৎ এনেকুৱা ধৰণৰ অৱস্থাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এজাক বৰষুণতে মহানগৰীত আচলতে এনেকুৱা ধৰণৰ পানী যি এঠাইটো একঁকাল পৰ্যন্ত পানী হোৱা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে যিসকল লোক অহা যোৱা কৰিছে সেইসকলৰ লগত আমি কথা পাতিছোঁ, আমি তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিছোঁ আচলতে প্ৰকৃত কাৰণ কি ইয়াৰ। আচলতে মহানগৰীৰ এই যি হাতীগাঁও অঞ্চল আছে, হাতীগাঁও অঞ্চলৰ বানপানীৰ মূল প্ৰকৃত কাৰণসমূহ তেওঁলোকে ইতিমধ্যে কৈছে যে যিসমূহ ইয়াত নলা আছে সেই নলাসমূহ ইতিমধ্যে বন্ধ হৈ পৰিছে। যিসমূহ মূল নলা আছে, আগতে যিখন বশিষ্ঠ নৈ আছিল বা বশিষ্ঠ নৈৰ কিছু অংশ এইফালেদি পাৰ হৈ গৈছিল, আৰু সেই যি নলাটো আছিল নলাটো বন্ধ হৈ পৰাৰ ফলত এনেদৰেই যথেষ্ট জীয়াটো ভুগিবলগীয়া হৈছে মহানগৰীৰ বিভিন্ন ঠাইৰ লোকে। আৰু সমান্তৰালকৈ হাতীগাঁৱৰ আমি দৃশ্য দেখুৱাই আছোঁ। এনেদৰে কিন্তু স্কুটি আৰোহী বা দুচকীয়া চাৰিচকীয়া বাহনৰ যিসকল আৰোহী আছে, আৰোহীসকলে যথেষ্ট কষ্ট কৰি তেওঁলোকে অহা যোৱা কৰিবলগীয়া হৈছে। আমি দুপৰীয়া ভাগৰ পৰিৱেশ দেখুৱাইছিলোঁ, সেই সময়ত ছাত্ৰ ছাত্ৰীসকলে এইফালেদি পাৰ হৈ গৈছিল। আমি পুৱাৰ ভাগৰ দৃশ্য দেখুৱাইছিলোঁ, পুৱাৰ ভাগতো এইফালেদিয়ে ছাত্ৰ ছাত্ৰীসকলে এনেদৰে পানী ফালি ফালি তেওঁলোক অহা যোৱা কৰিবলগীয়া হৈছিল। যিসকল ছাত্ৰীয়ে বিদ্যালয়লৈ মহাবিদ্যালয়লৈ স্কুটি লৈ আহে সেইসকল ছাত্ৰীও যথেষ্ট অসুবিধাত ভুগিছিল, তেওঁলোকৰ বাহনসমূহ বিকল হৈ পৰা দেখিবলৈ পোৱা গৈছিল। আমি যদি আনফালে দেখুৱাওঁ, এইফালে ট্ৰেফিকৰ যিসমূহ যান বাহন নিয়ন্ত্ৰণ আৰক্ষী আছে, তেওঁলোকৰ যথেষ্ট কষ্ট কৰি তেওঁলোকে কাম কৰি থাকিবলগীয়া হৈছে, নিজৰ দায়িত্ব পালন কৰিবলগীয়া হৈছে। কিয়নো এজাক বৰষুণৰ পিছতে কিন্তু এনেকুৱা ধৰণৰ পৰিস্থিতি উদ্ভৱ হয় গুৱাহাটী মহানগৰীত, আৰু এজাক বৰষুণেই বৰ্তমান মহানগৰীৰ লোকসকলৰ বাবে মূৰৰ কামৰণি হোৱা দেখিবলৈ পোৱা গৈছে। আমি ইতিমধ্যে এনেধৰণৰ পৰিৱেশ দেখুৱাই আছোঁ গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানৰ পৰা, এনেকৈ পৰিৱেশ দেখুৱাই আছোঁ, আমি বানপানীৰ পৰিৱেশসমূহ দেখাই আছোঁ। আমি বিভিন্ন স্থানত কিয় বানপানী হৈছে প্ৰকৃততে মূল কাৰণৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। আমি যি গুৱাহাটী মহানগৰীৰ পূৰ্বৰ বানপানীৰ কথা যদি ক'বলৈ যত্ন কৰোঁ, তেতিয়াহ'লে কৈছিল যে যি নগৰ উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিল অশোক সিংঘাল ডাঙৰীয়া মন্তব্য কৰিছিল যে এই বানপানীক ৰং তেওঁ নিৰ্ধাৰণ কৰিছিল যে যিখিনি বানপানী ৰঙা পানী আছিল সেইখিনি মেঘালয়ৰ পৰা অহা পানী বুলি ক'বলৈ বিচাৰিছিল, বা যিখিনি ক'লা পানী সেইখিনি গুৱাহাটীৰ পানী বুলি কৈছিল। তাৰ পৰিৱৰ্তে যদি আমি লক্ষ্য কৰোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কিন্তু সেই কথাটো কৈছিল যে USTMৰ ফলত এই বানপানী গুৱাহাটী মহানগৰীত বানপানী হোৱা বুলি ইতিমধ্যে কৈছিল, আৰু ফ্লাডজেহাদৰ কথা তেওঁলোকে উল্লেখ কৰিছিল। আচলতে প্ৰকৃত কাৰণ কি গুৱাহাটী মহানগৰীৰ বানপানীৰ, সেইটো কিন্তু বৰ্তমানে কোনেও সঠিক ধৰণে উলিয়াব পৰা নাই। ইতিমধ্যে যি দুৰ্যোগ প্ৰশমন বিভাগ আছিল সেই লোকসকলেও বা অসম চৰকাৰেও কিন্তু গুৱাহাটী মহানগৰীত বানপানী ৰোধৰ বাবে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব পাৰি তাৰ বাবে যিসকল মহানগৰীৰ বাস কৰা লোক আছিল তেওঁলোকৰ পৰা পৰামৰ্শ বিচাৰিছিল, আৰু ইতিমধ্যে কিছু কিছু লোকে সেই পৰামৰ্শ আগবঢ়াইছিল। আচলতে মহানগৰীৰ বিভিন্ন স্থানত এনেকুৱা ধৰণে এজাক বৰষুণতেই বানপানী হোৱা দেখিবলৈ পোৱা যায়, এজাক বৰষুণতে এনেধৰণে একঁকাল একাঠু পৰ্যন্ত পানী হোৱা দেখিবলৈ পোৱা যায়। সৌ সিদিনা যিখন জুৰুত নিৰ্মাণ হৈছিল বা জুৰুদৰ যিখন উৰণ সেতু নিৰ্মাণ হৈছিল তাৰ তলত কিন্তু দেখা পোৱা গৈছিল যে একঁকাল পৰ্যন্ত পানী পহোৱা পৰিলক্ষিত হৈছিল, একাঠু পৰ্যন্ত পানী হোৱা পৰিলক্ষিত হৈছিল, হাজাৰ হাজাৰ গাড়ী বিকল হৈ পৰিছিল। সেই পানীৰ মাজেৰে যিসমূহ গাড়ী আহিছিল সেই পানীৰ মাজেৰে অহা বাহনসমূহ বিকল হৈ পৰা দেখিবলৈ পোৱা গৈছিল। আৰু এইফালেদিও বৰ্তমান সময়ত যিসমূহ বাহন চলাচল কৰিছে, দুচকীয়া বাহনেই হওক বা চাৰিচকীয়া বাহনেই হওক, সেই বাহনসমূহ কিন্তু বিকল হৈ পৰিব, অৰ্থাৎ তেওঁলোকে চলাই আছে হয় কিন্তু যেতিয়া ঘৰ গৈ পাব হয়তো বা নতুবা তেওঁলোকে আধা বাটতে এই গাড়ীসমূহ বিকল হৈ পৰাৰ নজিৰ আছে। ইতিমধ্যে বহু বাহন তেওঁলোকে যোৱাবাৰ যি বানপানী হৈছিল সেই বানপানীত যিসমূহ বাহন বিকল হৈছিল সেই বাহনসমূহ ভাল কৰাৰ কথাও ইতিমধ্যে বহু লোকে কৈছে, বা বহু যিসকল লোকে এনেকৈ বানপানীত বাহনসমূহ লৈ গৈছিল তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে। ইতিমধ্যে সতীৰ্থ দেখুৱাইছে যে জ্যেষ্ঠ
ভিডিও জার্নেলিষ্ট প্রভাস সিংয়ে দেখাইছে এনেদরে গাড়িসমূহৰ কিন্তু চকা ডুব যোৱা পরিলক্ষিত হয়েছে। এই চকা ডুব যোৱা পর্যন্ত এনেদরে ইমান পানি হয়েছে যে চকা ডুব যোৱা পর্যন্ত গাড়িখন নিবলৈ কিছু লোকে ভয় করেছে, কিছু লোকে সেই সাহসেরে গাড়িসমূহ লৈ যাবলৈ যত্ন করেছে। আমি যখন লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম। দাদা, যেহেতু যথেষ্ট বানপানী গুৱাহাটীত, আজিও ইয়াতে বানপানী, কি কব? কি কম আৰু, এইটো যেতিয়া বানপানী হয় এক দুই ঘণ্টা আমি এইটো ডেইলিৰ দৃশ্য, এইটো আজিৰ দৃশ্য নহয়, এইটো ডেইলিৰ দৃশ্য। এনেদৰে অহা যোৱা কৰিব লাগে প্ৰতিদিনে। এই চাওক, এই চাওক, এই বাইক ক'ত ৰাখি এই নিজে এটা খোজকাঢ়ি আহিব লগা হৈছে, নহ'লে এটা ৰাস্তাত মানুহ ফচি আছে, কি কৰিব এইটো? এইটো চৰকাৰে এটা সুবিধা এটা ল'ব লাগে, নহ'লে এনেকৈ মানুহ ডেইলি চাওক, এতিয়া অফিচ টাইমতো প্ৰব্লেম হয়, অহা যোৱাত প্ৰব্লেম হয়, মানুহৰ এতিয়া কিমান বেপাৰতো বিজনেচতো প্ৰব্লেম হৈ আছে। তো এইটো মানে ক'বলৈ আৰ্টিফিচিয়েল ফ্লাড আলটিমেটলি ক'ব গ'লে, এক দুই ঘণ্টাততো বানপানী হ'ব নালাগে, এইটো এটা আৰ্টিফিচিয়েল ফ্লাড হৈ গৈছে। তো এইটোৰ সমাধানত যদি কওঁ যে চৰকাৰক কওঁ যে যিমান সোনকালেই চাওক কেনেকৈ ফচি আছে মানুহবিলাক। তো মেইন কথা মানুহৰ বিপদ হৈছে, মানুহৰ বহুত প্ৰব্লেম হৈছে। তো আশা কৰোঁ যে ড্ৰেইনেজ ছিষ্টেমবিলাক ভাল হয়, তেতিয়া আমিও চলাচল কৰিবলৈ ভাল। মন্ত্ৰী আমোলাসকলে কয় যে ৰঙা পানী কলা পানী তেওঁলোকে বিচাৰ কৰে, ইউ এছ টিমৰ ফ্লাড জেহাদৰ কথা কয়, আপুনি কি ক'ব? আপুনি এইটো ৰঙা পানী দেখা পাইছে নেকি? আপুনি নিজে কওক, দেখাতে কলা পানী, এইটো ড্ৰেইনৰ পানী হয়, ডাইৰেক্ট যোনটোত আপোনাৰ ড্ৰেইনৰ ব্লকেজ হয় সেইটোতে এই পানীবোৰৰ অৱস্থা। ইয়াতে ৰঙা বুলি আপুনি চালেই গম পোৱা যায়, এই চাওক কেনেকৈ ফচি আছে মানুহবোৰ, কি অৱস্থা হৈছে। তো সেইটো কাৰণে আশা কৰোঁ যে বস্তু ড্ৰেইনেজ ছিষ্টেমবিলাক ভাল হয়, সেইটো কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিমধ্যে তেওঁ মন্তব্য কৰিছে অতি সুন্দৰকৈ। আমি আনফালে যদি দেখুৱাবলৈ বিচাৰোঁ, এনেদৰে যিসমূহ বাহন আছে, দুচকীয়া বাহনসমূহ বিকল হৈ পৰিছে, পানীৰ মাজতে বিকল হৈ পৰিছে, তেওঁলোকে তেনেদৰে কিন্তু যাবলৈ যত্ন কৰিছে। আমি পৰিৱেশ দেখুৱাইছে এনেদৰেই যিসমূহ বাহন অহা যোৱা কৰিছে এইফালেদি, বা দুচকীয়া চাৰিচকীয়া যিসমূহ বাহন অহা যোৱা কৰিছে পানীৰ মাজতে কিন্তু সেই বাহনসমূহ বিকল হৈ পৰিছে। তাৰপিছতো কিন্তু তেওঁলোকে এনেদৰেই যে গৈছে, তেওঁলোকে দুৰ্ভোগ ভুগিছে প্ৰতিদিনে এনেদৰে, এজাক বৰষুণৰ পিছত তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আমি পৰিৱেশ দেখুৱাই আছোঁ যে গুৱাহাটী মহানগৰীৰ এই হাতীগাঁৱৰ দৃশ্য, এনেদৰেই পানী ফালি ফালি তেওঁলোকে নদীৰ মাজেৰে যোৱাৰ নিচিনাকৈ ৰাজপথেৰে ঘাই পথেৰে যাবলগীয়া হৈছে। তেওঁলোকৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে বুলি ইতিমধ্যে তেওঁলোকে মন্তব্য কৰিছে। আমি পৰৱৰ্তী সময়ত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল সম্প্ৰচাৰ যোগে যিখিনি গুৱাহাটী মহানগৰীৰ ঠাইসমূহ আছে, আমি সেই ঠাইসমূহৰ পৰিৱেশ দেখুৱাই যাবলৈ যত্ন কৰিম, আমি সেই খবৰসমূহ আপোনালোকৰ মাজলৈ লৈ যাবলৈ যত্ন কৰিম। এতিয়ালৈকে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বাবে ধন্যবাদ।